can give a flying kiss to a parliament with seats female members of parliament. Montri Smriti Irani loi Rahul Gandhir flying kiss. Rahul Gandhi Smriti Iranir kotu samalochona. সদনত রাহুল গান্ধীর ফ্লাইং কিসক লৈ উত্তাল সম্পদ ইট ইজ অনলি আ মিসোজিনিস্টিক ম্যান হু ক্যান গিভ আ ফ্লাইং কিস টু আ পার্লামেন্ট উইথ সিটস ফিমেল মেম্বার্স অফ পার্লামেন্ট এসি গরিমাবিহীন আচরণ কো ইস দেশ কে সদন মে কভি নাহি দেখা গয়া ইয়ে উস খানদান কে লক্ষণ হ্যায় সদনত মোদী চৰকাৰৰ বিৰুদ্ধে অনা অনাস্থা প্ৰস্তাৱৰ দ্বিতীয় দিনাৰ চৰ্চা চলি আছিল তেতিয়া বিৰোধীৰ প্ৰতিনিধি হিচাপে প্ৰথম ভাষণ দিয়ে সদন ত্যাগ কৰে ৰাহুল গান্ধীয়ে আৰু ৰাহুল গান্ধীৰ সদন ত্যাগৰ সময়ৰ আচৰণক লৈ সদনৰ মজিয়াত কংগ্ৰেছ সাংসদগৰাকীৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ আনিলে মন্ত্ৰী স্মৃতি ইৰাণীয়ে ৰাহুল গান্ধীৰ বিৰুদ্ধে বিজেপিৰ মহিলা সাংসদৰ প্ৰতি ফ্লাইং কিচ দিয়াৰ অভিযোগ ৰাহুল গান্ধীৰ ফ্লাইং কিচক লৈ সদনত মুখৰ হৈ পৰিল কেন্দ্ৰীয় মন্ত্ৰী স্মৃতি ইৰাণী স্মৃতি ইৰাণীয়ে ক'লে ৰাহুল গান্ধীয়ে সদনত অভদ্ৰ আচৰণ কৰাৰ কথা এক বাত পৰ মই আপত্তি অভি দৰ্জ কৰতি হওঁ অধ্যক্ষ জী কি জিনকো আজ মুঝসে পহলে বক্তব্য দেনে কা অধিকাৰ দিয়া গয়া उन्होंने जाते जाते एक अभद्र यहाँ पर लक्षण के दर्शन दिए इट इज ओनली अ मिसोजिनिस्टिक मैन हु कैन गिव अ फ्लाइंग किस टू अ पार्लियामेंट विद सीट्स फीमेल मेंबर्स ऑफ पार्लियामेंट ऐसी गरिमाविहीन आचरण को इस देश के सदन में कभी नहीं देखा गया কলে ৰাহুল গান্ধীৰ দৰে এনে গৰিমাবিহীন আচৰণ সংসদত পূৰ্বে কেতিয়াও দেখা নাই এসি গৰিমাবিহীন আচৰণ কো ইস দেশ কে সদন মে কভি নাহি দেখা গয়া এই প্ৰসংগতে ৰাহুল গান্ধীৰ বংশ উজাৰি ককৰ্থনা কৰিলে মন্ত্ৰী গৰাকীয়ে ইয়ে উস খানদান কে লক্ষণ হ্যায় ৰাহুল গান্ধীৰ আচৰণক লৈ বিতৰ্ক এই প্ৰথম নহয় ৰাহুল গান্ধীৰ আচৰণে পূৰ্বেও সৃষ্টি কৰিছিল বিতৰ্কৰ 2018 চনত মোদী চৰকাৰৰ বিৰুদ্ধে বিৰোধীয়ে অনা অনাস্থা প্ৰস্তাৱৰ সময়ত ৰাহুল গান্ধীয়ে সদনৰ মজিয়াতে সাৱটি ধৰিছিল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক একেদৰে সদনৰ কাম কাজ চলি থকাৰ মাজতে ৰাহুল গান্ধীয়ে চকু টিপিয়াৰ দৃশ্যও সৃষ্টি কৰিছিল বিতৰ্কৰ পিছে এইবাৰ সদনত বিজেপিৰ মহিলা মন্ত্ৰীৰ প্ৰতি ফ্লাইং কিচ দিয়া ৰাহুল গান্ধীৰ বিৰুদ্ধে অধ্যক্ষক লিখিত অভিযোগ দিলে বিজেপি সাংসদে সদনত চোকা ভাষাৰে উভতি ধৰিলে মন্ত্ৰী স্মৃতি জুবিন ইৰাণীয়ে হিন্দুস্তান কি হত্যা কি হ্যায় নিউজ ডেস্ক রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট